সো হ্যালো ফ্রেন্ডস, হোয়াটস আপ, কেনে আছে? এগুলো ভালো আছে? তো সকলকে গুড মর্নিং, আর নতুন এটা মোর ব্লগ ভিডিও সকলকে স্বাগতম জানাইছো। মই আছো এতিয়া রুমত আর ইয় বহি আছে। তো গাইস, যোৱাকালি আমি মানে ফেন্সিত গৈছিলোঁ লাখটকীয়াত। তো মই লাইটটো লৈ আহিলোঁ আৰু স্পীকাৰ এটা লৈ আহিছি উফাৰ। কৈ চাং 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 এইটো লৈ আহিছি, ল ল ল লৈ যাওক। মানে কি ক'ম, ৰাতিৰ পেৰে লগতে লৈ আছে, এইটো লগতে টোপনিও মাৰিছি, কি যে হ'ব। মানে সেই ইমানে ৰখিব পৰা নাই যে একদম বজাং বজাং লাগি আছে, সেয়াৰ লগতে লৈ টোপনি মাৰি আছে ৰাতি। এইটো মোৰ হয়, এইটো মোৰ হয়, মানে এক্সাইটেড হৈ আছে আৰু পূৰা একদম বজাম আৰু বজাম বজাম পূৰা। এৰবাই গুজনে দেখিছো কেইবাৰ ভৰালা বক্সটো, এইটোত কেইবাৰ অলালা ৰাতিৰ পেৰে। এই যাব 450 টকা মোৰ। তো হে গাইছ, আৰু এতিয়া সময় হৈছে 6:15। তো আজি অলপ দেৰিকৈ ছুটি ল'লা 6 বজাত, তো 6:15 আহি পালোঁ। তো এতিয়া অলপ ঘূৰি আহোঁ, মানে খ্ৰীষ্টমাছ ডেক'ৰেশ্যন চাই আহোঁ। ইয়াতে ৰুদ্ৰাক্ষত কেনেকুৱা হৈছে আৰু চিটি চেণ্টাৰত দুটা জেগাতো যাম। আগতে দেখুৱাইছিলোঁ কিন্তু ডেক'ৰেশ্যনবিলাক দেখুওৱা নাছিলোঁ, তো আজি দেখুৱাম। তো এতিয়া যাওঁ ওলাই দুটায়ো, সি ওলাই ৰেডি বাহিৰতে আছে, তো মই ওলাওঁ ইয়াৰ পৰা। আহি পালোঁ আমাৰ ফাৰ্ষ্ট লোকেশ্যন ৰুদ্ৰাক্ষ মলত। তো এতিয়া ভিতৰত যাওঁ। হাতে এনেকুৱা ফটো উঠবি, ইয়াতে এইখিনিয়ে যোনখিনি দেখুৱালোঁ ক্লিপখিনি। তো এতিয়া ইয়াৰ পৰা ওলাই যাম লাহেকৈ চিটি চেণ্টাৰত। চিটি চেণ্টাৰত ফটো দেখা পাইছোঁ ভাল ভাল, তো আপোনালোকক দেখুৱাই আছোঁ সকলোখিনি। তো চাই থাকক ভিডিঅ'তে সকলোৱে। আৰু এটা বেলেগ এটা লোকেশ্যনত আহিলোঁ, ইয়াতে এনেকৈ চেণ্টা ক্লজৰ মুখখন সাজি থৈ দিছে, ফটো উঠো ইয়াতে আৰু ইয়াৰ পিছত ওলাই যাওঁ চিটি চেণ্টাৰলৈকে। আহি পালোঁ চিটি চেণ্টাৰত, তো এতিয়া ভিতৰলৈকে যাওঁ। ফাইনেলি ভিতৰ সোমাই আহিলোঁ আৰু ডেক'ৰেশ্যন চাওক না। গুৱাহাটী থাকাত মজাই বেলেগ হৈছে, যেতিয়া মজা তেতিয়া আহি যাব পাৰোঁ আৰু ইফালে ঘূৰবা, মজা না?
এতিয়া সিটি সেন্টারৰ ওলালো আৰু এতিয়া অলপ আগতে আছে সেন্ট্রেল মল তো তাতেও যায় কেনে অলপ সাং আৰু আপোনালোকক দেখুৱাং ডেকোরেশন বিলাক তেতো ডেকোরেশন চাবাই আইছো তো আপোনালোকক দেখুৱাং একলগে তো চাই থাকক লাষ্ট সেন্ট্রেল মল সোমাই আছো সেন্টারৰ কাষতে এটো কি টাওয়ার বহাইছে না সৈয়া কি সিস্টেমৰ জাহাজ সিস্টেমৰ কমপ্লিট হলি ভাল লাগব সৈয়া কেনে এবলো সেন্ট্রেল মল এটা সাং ইয়াতো ইনি বারত দেখুয়ালো আৰু আখা কৰো আপোনালোকে চাই ভাল পালে ভিডিওটো আৰু যদি ভাল পাইছে জি কৰিবলৈ কৰি দিব আৰু এটো হয় সেন্ট্রেল মল তো কলৈ অলবাগতে তো ভিডিওটো বেছি দিগল নকৰো তো এন কৰো তো যদি ভিডিওটো ভাল পাইছে লাইক কৰিব কেনে বেলেগ জনাব তো বেলেগ এটা ভিডিও লগ পৰা খৰে আলো তিনিটা বাই বাই।